নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিজ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দ মই এজন য়েষ্টৰ বাস্তু এক্সপাৰ্ট নুমেৰলজিষ্ট আৰু এজন তান্ত্ৰিক বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই এই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'বিলাক ইয়াত আপলোড কৰি থাকোঁ গতিকে যদি আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'বিলাক চাই ভাল লাগে অনুগ্ৰহ কৰি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এটা বিশেষ বিষয়ক লৈ আলোচনা কৰিবলৈ আগবঢ়াইছোঁ বিষয়টো হ'ল অহা ওঠৰ ফেব্ৰুৱাৰী শনিবাৰে পবিত্ৰ মহা শিৱৰাত্ৰিৰ শুভক্ষণ উপস্থিত হৈছেহি মহাশিৱৰাত্ৰিৰ দিনটো অত্যন্ত এটা পবিত্ৰ দিন আৰু সেইদিনাখনি মহাদেৱ শিৱক যিজনে ভালদৰে আৰাধনা কৰে তেওঁক ভালদৰে সন্তুষ্ট কৰে তেনে ব্যক্তিৰ সৰ্বমনোকামনা পূৰণ হয় বুলি শিৱপুৰাণত লেখা আছে বন্ধুসকল মহাদেৱ শিৱ হৈছে ভোলানাথ তেওঁক অলপতে সন্তুষ্ট হয় সেইবাবে তেওঁক আশুতোষ বুলিও কোৱা হয় গতিকে আজি মই আপোনালোকক জনাম যে আহিবলগীয়া মহা শিৱৰাত্ৰিত আমি আচলতে কি কি উপায় কৰা উচিত যিখিনি উপায় কৰিলে মহাদেৱ শিৱৰ কৃপা দৃষ্টি গোটেই বছৰটোৰ কাৰণে আমাৰ ওপৰত থাকিব কি কি উপায় কৰিলে আমাৰ ইচ্ছাবিলাক পূৰ্ণ হ'ব আৰু আমি সেই পবিত্ৰ দিনটোত মহাদেৱ শিৱক কিদৰে আমি সন্তুষ্ট কৰিম বন্ধুসকল প্ৰথম কথা হ'ল মহাদেৱ শিৱক পুজিবৰ কাৰণে বৰ বিশেষ সামগ্ৰীৰ প্ৰয়োজন নাই কেৱল শ্ৰদ্ধাৰে আপুনি যদি এটা বেলপাত অলপমান কেঁচা গাখীৰ যদি তেওঁক অৰ্পণ কৰে তাতে তেওঁ সন্তুষ্ট হয় বন্ধু অকল এতিয়া কথা হ'ল প্ৰত্যেকৰে নিজৰ ইচ্ছাবিলাক বেলেগ বেলেগ প্ৰত্যেকৰে আশাবিলাক বেলেগ বেলেগ গতিকে প্ৰত্যেকৰে আশাবিলাক পূৰ্ণ কৰিবৰ কাৰণে আমি কি কি উপায় কৰিব পাৰোঁ ধৰি লওক কাৰোবাৰ চাকৰি পোৱাৰ অভিলাষা আছে কাৰোবাৰ সন্তান লাভৰ অভিলাষা আছে কাৰোবাৰ ধন টকা পইচাৰ অভিলাষা আছে ইচ্ছা আছে বা ভাল বিজনেছমেন হোৱা কাৰোবাৰ ইচ্ছা আছে এতিয়া কথা হ'ল আমি সকলোৱে শিৱ মন্দিৰলৈ যাওঁ শিৱৰাত্ৰিৰ দিনা মহাদেৱ শিৱক বেলপাত অৰ্পণ কৰোঁ ধতুৰা ফুল অৰ্পণ কৰোঁ কেঁচা গাখীৰ অৰ্পণ কৰোঁ বন্ধুসকল যদি আপোনাৰ কিবা ইচ্ছা আছে যিখিনি ইচ্ছা আপোনাৰ পূৰ্ণ হোৱাটো আপুনি বিচাৰিছে আৰু সেইবাবে আপুনি ঈশ্বৰৰ কাষ চাপিছে তেন্তে শিৱৰাত্ৰিৰ দিনা নিজৰ ইচ্ছাৰ কথা শিৱলিংগৰ সন্মুখত থকা নন্দী বাবাৰ কাণত ক'বলৈ নাপাহৰিব যদি আপুনি আপোনাৰ ইচ্ছাৰ কথা মহাদেৱ শিৱলিংগৰ ওচৰত থকা নন্দীৰ কাণত কয় তেন্তে সেই ইচ্ছা প্ৰত্যক্ষভাৱে মহাদেৱে শুনিবলৈ পায় আৰু সেই ইচ্ছা অতি সোনকালে পূৰ্ণ হয় সেইবাবে যদি আপোনাৰ কিবা ইচ্ছা থাকে তেন্তে মহাদেৱক ভালদৰে আৰাধনা কৰাৰ পিছত তেওঁৰ লিংগত গাখীৰ ঢলাৰ পিছত বা বেলপাত অৰ্পণ কৰাৰ পিছত আপোনাৰ ইচ্ছাৰ কথা কিন্তু নন্দী কাণত ক'বলৈ নাপাহৰিব এনে কৰিলে আপুনি চাব যে আপোনাৰ সেই ইচ্ছা অতি সোনকালে পূৰ্ণ হ'ব দ্বিতীয় কথাটো হ'ল বন্ধুসকল শিৱৰাত্ৰিৰ দিনা আমি ব্ৰত পালন কৰিব লাগে বন্ধুসকল শিৱৰাত্ৰিৰ দিনা এটা পবিত্ৰ দিন যিজন ব্যক্তিয়ে শিৱৰাত্ৰিৰ দিনা ব্ৰত পালন কৰে মহাদেৱ শিৱৰ আৰাধনা কৰে সেইজন ব্যক্তিক মহাদেৱৰ অসীম কৃপাদৃষ্টি লাভ হয় সেইবাবে পাৰিলে শিৱৰাত্ৰিৰ দিনটো ব্ৰত পালন কৰিব লাগে বন্ধুসকল তাৰপিছৰ কথাটো হ'ল যিসকল ব্যক্তি বিবাহ হোৱা নাই বিবাহৰ কামনা তেওঁলোকৰ আছে সেই ব্যক্তিসকলে শিৱলিংগ সেইদিনাখনি গাখীৰৰ লগত হালধি মিক্স কৰি মহাদেৱ শিৱক অৰ্পণ কৰিব লাগে এনে কৰিলে তেওঁলোকৰ শীঘ্ৰ বিবাহ সম্পন্ন হয় যিসকল ব্যক্তিয়ে বিচাৰিছে যে তেওঁলোকৰ মান সন্মান বৃদ্ধি পাওক তেওঁলোকক খ্যাতি বৃদ্ধি পাওক যশ বৃদ্ধি পাওক সেইসকল ব্যক্তিয়ে মহাদেৱ শিৱৰ লিংগত সুগন্ধিত বস্তু অৰ্পণ কৰিব লাগে যেনে অগৰু হওক যিকোনো ধৰণৰ ভাল ইট্ৰ হ'ব পাৰে সেয়া মহাদেৱ শিৱৰ লিংগত অৰ্পণ কৰিব লাগে যিসকলে বিচাৰিছে যে তেওঁলোকৰ ঘৰলৈ সু সমিতিয়ে হওক ধন টকা পইচা হওক ব্যৱসায় বাণিজ্য উন্নতি হওক সেইসকলে মহাদেৱ শিৱৰ লিংগত শিৱৰাত্ৰিৰ দিনা পঞ্চামীতেৰে অভিষেক কৰিব লাগে এতিয়া পঞ্চামৃত মানেনো কি দৈ গাখীৰ এৱা গাখীৰ চেনী মৌ ঘিউ ইত্যাদি সকলোকে একেলগ কৰি যদি আপুনি শিৱলিংগত অভিষেক কৰে তাকেই কোৱা হয় পঞ্চামীতে অভিষেক কৰা এনে কৰিলে আপোনাৰ ঘৰলৈ সুখ সমৃদ্ধি আহে ব্যৱসায় বাণিজ্যত উন্নতি লাভ হয় যদি কাৰোবাৰ সন্তান লাভৰ অভিলাষা থাকে তেন্তে প্ৰতি পত্নী দুয়োজনে সেইদিনাখনি মহাদেৱ শিৱক আৰাধনা কৰাৰ লগতে দুটা বেলৰ ফল অৰ্পণ কৰিব লাগে আৰু নিজৰ ইচ্ছাৰ কথা নন্দী বাবাৰ কাণত ক'ব লাগে আৰু লগতে বেল গছৰ পৰিক্ৰমা কৰিব লাগে সাত বাৰ এনে কৰিলে সেই ব্যক্তিজনক যদি কিবা সন্তান লাভৰ অভিলাষা থাকে তেন্তে সেই অভিলাষা পূৰ্ণ হৈ বুলি কোৱা হৈছে যদি কাৰোবাৰ মন অশান্ত হৈ আছে শাৰীৰিক সমস্যা হৈ আছে মানসিক সমস্যা হৈ আছে ডিপ্ৰেচনত ভুগি আছে তেন্তে শিৱৰাত্ৰিৰ দিনা শিৱলিংগত কেঁচা গাখীৰৰ সৈতে তিলৰ অভিষেক মহাদেৱ শিৱক কৰিব লাগে বন্ধুসকল এনে কৰিলে আপোনাৰ মনত থকা যিকোনো ডিপ্ৰেশ্যন অশান্তি কষ্ট দুখ এইবিলাক লাহে লাহে মহাদেৱ শিৱই নষ্ট কৰি দিয়ে আপোনাৰ জীৱনতো সু সমৃদ্ধিত আশীৰ্বাদ তেওঁ প্ৰদান কৰে যদি কাৰোবাৰ চাকৰি লাভৰ অভিলাষা আছে তেন্তে সেই ব্যক্তিজনে একৈছ খিলা বেলপাতত ওম নম শিৱাই হালধিৰে লেখি সেই একৈছ খিলা বেলপাত মহাদেৱ শিৱৰ শিৱলিংগত অৰ্পণ কৰিব লাগে আৰু তেওঁৰ ইচ্ছাৰ কথা নন্দী বাবাৰ কাণত ক'ব লাগে এনে কৰিলে সেই ব্যক্তিজনৰ চাকৰি পোৱাৰ সম্ভাৱনা দিনক দিনে বৃদ্ধি পায় মহাদেৱৰো কৃপা দৃষ্টি লাভ তাৰোপৰি বন্ধুসকল শিৱৰাত্ৰিৰ দিনা প্ৰত্যেকে নিজৰ ঘৰৰ পূব দিশত এজোপা বেলগছ ৰোপণ কৰিব লাগে বন্ধুসকল বেলগছ এজোপা অত্যন্ত পবিত্ৰ গছ তাত যদিও কাঁইট উৎপন্ন হয় তথাপি বেলগছৰ ফলক শ্ৰী ফল বুলি কোৱা হৈছে বেলগছত যি ফল উৎপন্ন হয় সেই বেলত সদায় লক্ষ্মীৰ স্থান বুলি কোৱা হৈছে সেইকাৰণে প্ৰত্যেকে নিজৰ ঘৰৰ পূব দিশত এজোপাকৈ বেলগছ শিৱৰাত্ৰিৰ দিনা বা যদি ঘৰত ৰুব নোৱাৰে তেন্তে কোনোবা এটা ধৰ্মস্থানত হ'লেও এজোপা বেল বৃক্ষ সদায় ৰোপণ কৰিব লাগে বেলবৃক্ষত মহাদেৱ শিৱৰ বিশেষ কৃপাদৃষ্টি আছে সেই বেলবৃক্ষক যদি আপুনি ভাল নিজৰ ঘৰ স্থাপন কৰি লয় ৰোপণ কৰি লয় মহাদেৱৰ কৃপাদৃষ্টি আপোনাৰ ওপৰত পৰে তাৰোপৰি শিৱৰাত্ৰিৰ দিনা যদি পাৰে দুখীয়াক সদায় বগা বস্তু দান কৰিব লাগে চেনী হওক গাখীৰ হওক বগা বস্ত্ৰ হওক বগা ফুল হওক ইত্যাদিবিলাক দান কৰিব লাগে এনে কৰিলেও জীৱনলৈ সু সমিতি আহে আৰু পাৰিলে অনাথ শিশুক বা বিকলাণ্ড শিশুক ক্ষীৰ খুৱাব লাগে এইটো এটা মহা উপায় তাৰোপৰি যদি পাৰে শিৱৰাত্ৰিৰ দিনা ৰুদ্ৰাক্ষৰ মালাৰ সৈতে এশ আঠবাৰ ওম নম শিবায় জপ কৰিব লাগে সেইটো প্ৰত্যেকে কৰিব লাগে অকল যিহেতু সেই দিনটোত মহাদেৱক পুজিলে মহাদেৱ অতি সোনকালে সন্তুষ্ট হয় গতিকে তেওঁক আমি সন্তুষ্ট কৰিবলৈ কোনো ধৰণৰ ৰাস্তা এৰিব নালাগে যিমান পাৰোঁ আমি তেওঁক সন্তুষ্ট কৰিব চেষ্টা কৰিব লাগে বন্ধুসকল শিৱৰাত্ৰিৰ দিনা যিজন ব্যক্তিয়ে ৰুদ্ৰাক্ষৰ মালাৰ সহিতে মহাদেৱ শিৱ ওম নম শিৱাই মহামন্ত্ৰ এশ আঠ বাৰ জপ কৰে সেই ব্যক্তিজনৰ যদি কিবা ইচ্ছা থাকে সেই ইচ্ছা অতি সোনকালে পূৰ্ণ হয় বুলি কোৱা হৈছে বন্ধুসকল মহা শিৱৰাত্ৰিৰ দিনটো যিহেতু মহাদেৱ শিৱৰ সন্তুষ্ট কৰিবৰ কাৰণে এটা অত্যন্ত ভাল দিন গতিকে আমি মহাদেৱ শিৱক প্ৰসন্ন কৰিবৰ কাৰণে চেষ্টা সকলোৱে কৰা উচিত মহাদেৱৰ যদি কৃপাদৃষ্টি জীৱনত এবাৰো হৈ যায় সেই ব্যক্তিজন কেতিয়াও বিফলতাৰ সন্মুখীন নহয় সকলো সমস্যাৰ পৰা তেওঁক মহাদেৱ শিৱ ৰক্ষা কৰিব বন্ধুসকল তাৰোপৰি যদি কাৰোবাৰ শনিৰ পীড়া হৈ আছে বা কাৰোবাৰ ওপৰত যদি শনিৰ কুদৃষ্টি পৰি আছে তেন্তে সেইদিনাখনি যদি আপুনি মহাদেৱ শিৱৰ মন্দিৰত গৈ শিৱৰাত্ৰিৰ দিনা যদি এপাত ত্ৰিশুল অৰ্পণ কৰে অৰ্থাৎ লোহাৰ দান কৰে শিৱৰাত্ৰিৰ দিনা তেন্তে আপোনাৰ সেই যদি কিবা শনিৰ দৃষ্টি বা শনিৰ কুপদৃষ্টিৰ ফলত যি সমস্যা হৈ আছে বা ৰাহুকেতো যদি কিবা কুদৃষ্টি পৰি আছে আপোনাৰ ওপৰত তেন্তে সেই দৃষ্টিৰ পৰাও মহাদেৱ আপোনাক ৰক্ষা কৰে তাৰোপৰি যদি কাৰোবাৰ কুণ্ডলীত কাল সৰ্প দুখ আছে তেন্তে সেইদিনাখনেই যদি শিৱৰাত্ৰিৰ দিনা শিৱ মন্দিৰত গৈ তামৰে হওক বা ৰূপৰে হওক এহাল নাগ নাগিন যদি দান কৰে গোটেই বছৰটোৰ কাৰণে আপোনাৰ ওপৰত কোনো ধৰণৰ ৰাহুকেতুৰ বেয়া প্ৰভাৱ নাথাকে আৰু এইটো উপায় কাল সৰ্প দুখ থকা প্ৰত্যেকজন ব্যক্তিয়ে শিৱৰাত্ৰিৰ দিনা শিৱ মন্দিৰত এহাল নাগ নাগিন দিবই লাগে বন্ধুসকল এনে কৰিলে ৰাহুকেতুৰ দুখ যিখিনি থাকে সেইখিনিৰ পৰা মানুহে ৰক্ষা পাব পাৰে বন্ধুসকল শিৱৰাত্ৰিৰ দিনটো যিহেতু এটা পবিত্ৰ দিন এই সেইদিনাখন মহাদেৱ শিৱক যদি আমি ভালকৈ পুজোঁ তেওঁৰ আশীৰ্বাদ লওঁ তেওঁক যদি সন্তুষ্ট কৰোঁ তেন্তে মহাদেৱৰ কৃপাদৃষ্টি গোটেই বছৰটোৰ কাৰণে আমাৰ লাভ হয় গতিকে আমি সকলোৱে শিৱৰাত্ৰিৰ দিনা মহাদেৱ শিৱক আৰাধনা কৰা উচিত মহাদেৱ শিৱক সন্তুষ্ট কৰিবৰ কাৰণে একো নোৱাৰিলোঁ এক ঘট গংগাজল আৰু এটা বেলপাত আমি শিৱলিংগত অৰ্পণ কৰা উচিত বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ মহা শিৱৰাত্ৰি মহা উপায় সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ